আপোনালোকে চাই আছে ঈশান নিউজ আৰু ঈশান নিউজৰ বিশেষ অনুষ্ঠান বিধানলৈ সকলোকে স্বাগতম জনাইছো আজি বিধানত আলোচনা কৰিম তুলসীৰ গুণ আৰু উপকাৰিতাৰ ওপৰত যাৰ ঘৰত তুলসী গছ থাকে সেই ঘৰ তীৰ্থৰ দৰে পবিত্ৰ হয় তুলসী গছ হাতেৰে স্পৰ্শ কৰিলে সকলো পাপ নাশ হয় বুলি বিশ্বাস কৰা হয় প্ৰতিঘৰ মানুহৰ চোতালৰ পূবফালে তুলসী গছ ৰোৱাটো ভাল ঘৰৰ চাৰিসীমাত তুলসী থকাটো সৌভাগ্য তুলসীক লক্ষ্মী স্বৰূপা বৃক্ষ পূজাৰ ভিতৰত শ্ৰেষ্ঠ বুলি কোৱা হয় সেয়েহে অসমীয়াৰ প্ৰতিঘৰ মানুহে আহিন কাটৰ সংক্ৰান্তিত তুলসী ৰোপণ কৰি আৰাধনা কৰে যি ঠাইত তুলসী থাকে তাত বিষ্ণুভক্ত বৈষ্ণৱ আৰু শ্ৰীহৰি ভগৱানে বিৰাজ কৰে তুলসী পাপহাৰিণী শুভ আৰু পুণ্যদায়িনী তথা নাৰায়ণৰ অতি মনোৰঞ্জনকাৰিণী বুলি কোৱা হয় ভাৰতবৰ্ষত কেইবা প্ৰকাৰৰ তুলসী পোৱা যায় কলা তুলসী ৰাম তুলসী ফুলাল তুলসী বন তুলসী তুলসী এবিধ ৰাসায়নিক গুণসম্পন্ন আৰু ঔষধি গছ এতিয়া জানো আহকচোন তুলসী গছত এনেকুৱা কি উপকাৰিতা আছে আৰু কি ঔষধি গুণ আছে ঘূৰণীয়া কৃমি হলে তুলসী পাতৰ ৰস খালে কৃমি নাশ হয় তেজ পৰিষ্কাৰ হয় তুলসী পাত খালে তুলসী পাতৰ চাহ খালে যকৃতৰ ৰোগ নিৰাময় হয় মৌ লগত খালে কাহ কফ জ্বৰ বমি পানী লগা বিষ শিকতি ভাল হয় মুখৰ দুৰ্গন্ধ নাশ হয় তুলসী পাত নিয়মীয়াকৈ খালে গাৰছাল নিমজ হয় আৰু দেহৰ সৌন্দৰ্য বৃদ্ধি হয় আৰু ডায়েবেটিছ হ্ৰাস পায় তুলসী পাত ঠাণ্ডা পানীত আগদিনাই তিয়াই থৈ পিছদিনা সেই পানীৰে মুখ ধুলে মুখৰ ক'লা দাগ নাইকিয়া হয় তুলসী পাতৰ ৰসে এণ্টিছেপ্টিকৰ কাম কৰে ক'লা তুলসী পাতৰ ৰস গৰু ঘিউ লগত খালে বাত বিষ ভাল হয় তুলসী পাতৰ ৰস আৰু হালধি ৰস মিহলাই খালে উচ্চ ৰক্তচাপ ভাল হয় ক'লা তুলসীৰ লগত ক'লা নিমখ আৰু জালুক মিহলাই খালে হাইজা ৰোগ নিৰাময় হয় তুলসী গছে বায়ু বিশুদ্ধ কৰে যি ঠাইত তুলসী গছ ৰোৱা হয় সেই ঠাইৰ চাৰিওফালে 650 ফুট ব্যাসাৰ্ধ ঠায়াগুৰি বায়ু বিশুদ্ধ হয় তেজৰ দুখ আৰু কোষ্ঠাদি ৰোগতো তুলসী বৰ উপকাৰী তুলসীৰ কেঁচা পাত বা শুকান পাত অলপ চূণৰ লগত মিহলাই ঘঁহি দিলে খৰ খজুৱতি নাশ হয় কোনো কাৰণত কাণৰ বিষ হ'লে তুলসী পাতৰ ৰস অলপ গৰম কৰি কুহুমীয়া কৰি টপতে টপতে থাকোঁতে কাণত টুপটুপকৈ পেলাই দিলে কাণৰ বিষ কমি যায় মুঠৰ ওপৰত তুলসীৰ বহুতো ঔষধি গুণ আছে তুলসী গছে বায়ু বিশুদ্ধ কৰে বেমাৰ হ'লে তুলসী মালা পিন্ধোৱাও দেখা যায় গতিকে সকলোৰে তুলসী সংৰক্ষণ কৰি তুলসী পাত ব্যৱহাৰ কৰি আৰোগ্য লাভ কৰক প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ বিধান প্ৰত্যেক দিনে আপোনালোকৰ সুস্বাস্থ্যৰ লগতে সৌন্দৰ্য সম্পৰ্কীয় মই লৈ আহিম নতুন নতুন প্ৰতিবেদন গতিকে চাই থাকিব ঈশান নিউজ ধন্যবাদ